Ja, blöd. Wir trainieren heute. Ja, nur gerade zeige ich nicht. Die waren nicht so. কেনেকুৱা দিছে কাঠটো দিছে নাই ৱালটো দিছে না ৱালটো দিছে নাই এইটো কাঠটো কিমান এইটো কিমান শ বছৰ পুৰণা হ'ব নহয় মিষ্টেৰিয়াছ দেই এইটো এইটো আচলতে গেষ্ট হাউচ আছিলে না এইবোৰ কাঠ না এইটো তাৰমানে আপোনালোকে সৰুতে থাকোঁতে এতিয়া মানুহ অহা যোৱা কৰে নাই এইটো কি মন্দিৰ বৰ ধুনীয়া দেই